নমস্কাৰ। আজি আমাৰ ৰেপিড ৰিভিজন সিৰিজৰ কেমিষ্ট্ৰি ক্লাছ 12 কেমিষ্ট্ৰিৰ কেমিকেল কাইনেটিক্স চেপ্টাৰটোৰ ৰেপিড ৰিভিজন ভিডিঅ' লৈ আহিছোঁ মই। ইয়াতে তোমালোকে শ্বৰ্ট নোটছ পাবা। নোটছখিনি তোমালোকে ভিডিঅ'টো পজ কৰি পিনে লিখিও ল'ব পাৰা। বাকী এক্সপ্লেনেশ্যনখিনি মই এছামিছত কৰি দি আছোঁ। চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। ফাৰ্ষ্ট পইণ্ট আছে কেমিকেল কাইনেটিক্স, যিটো আমাৰ চেপ্টাৰ আছে। চেপ্টাৰটোৰ যিটো হেডিং আছে কেমিকেল কাইনেটিক্স, তাৰ মিনিংনো কি অহা জানো। It is the branch of chemistry that deals with the study of reaction rates and their mechanics. Okay. So chemical kinetics চেপ্টাৰটোত আমি ৰেট অফ ৰিয়েকশ্যন এই শব্দটো বহুত ফ্ৰিকুৱেণ্টলি শুনিবলৈ পাম। কনচেপ্টবোৰো প্ৰায় ৰেট অফ ৰিয়েকশ্যনৰ লগতে প্ৰায় কনচেপ্টবোৰ লিংক হৈ আছে। আৰু কেমিকেল কাইনেটিক্স হ'ল কেমিষ্ট্ৰিৰ এটা ব্ৰাঞ্চ, য'ত ৰেট অফ ৰিয়েকশ্যন আৰু তাৰ মেকানিক্সৰ ওপৰত এইটো ৰেট অফ ৰিয়েকশ্যন আৰু সেইটো কামনো কেনেকৈ কৰে তাৰ ওপৰত ষ্টাডি কৰা হয়। ইয়াকে আমি কেমিকেল কাইনেটিক্স বুলি কওঁ। নেক্সট পইণ্ট আছে ৰেট অফ ৰিয়েকশ্যন। অ'কে, ইট ইজ দ্য চেঞ্জ ইন কনচেনট্ৰেশ্যন অফ ৰিয়েক্টেণ্ট অৰ প্ৰডাক্ট ইন ইউনিট টাইম। অ'কে, ৰেট অফ ৰিয়েকশ্যনটো হ'ল চেঞ্জ ইন কনচেনট্ৰেশ্যন ইন ইউনিট টাইম। চেঞ্জ বুলি যেতিয়া আমি শব্দটো পাওঁ, চেঞ্জ ইজ অলছ' মিনছ ফাইনেল মাইনাছ ইনিচিয়েল। চেঞ্জ আমি যেতিয়াই ইউজ কৰোঁ চেঞ্জ শব্দটো, সদায় ফিজিক্স বা কেমেষ্ট্ৰিত হওক, ফাইনেল মাইনাছ ইনিচিয়েলটো আমাৰ মনত আহে। ইয়াতো সেই একেই, ৰেট অফ ৰিয়েকশ্যনত আমি কনচেনট্ৰেশ্যনৰ চেঞ্জ বুলি যেতিয়া কওঁ, ফাইনেল কনচেনট্ৰেশ্যন মাইনাছ ইনিচিয়েল কনচেনট্ৰেশ্যন। ফাইনেল কনচেনট্ৰেশ্যন কিহৰ হয়? সদায় প্ৰডাক্টৰ কনচেনট্ৰেশ্যন মাইনাছ ইনিচিয়েল আছিল আমাৰ ৰিয়েক্টেণ্টৰ কনচেনট্ৰেশ্যন। চ' প্ৰডাক্টৰ কনচেনট্ৰেশ্যন মাইনাছ ৰিয়েক্টেণ্টৰ কনচেনট্ৰেশ্যন। নেক্সট আছে দ্য ইউনিট অফ ৰেট অফ ৰিয়েকশ্যন ইজ মোল লিটাৰ পাৰ ছেকেণ্ড। ইয়াতে এটা ৰিয়েকশ্যন দিয়া আছে, জেনেৰেলাইজ কৰি এটা ৰিয়েকশ্যন দিয়া আছে যে A+B gives C+D। A আৰু B ইয়াতে ৰিয়েক্টেণ্ট হিচাপে দিয়া আছে, আৰু C আৰু D আমি প্ৰডাক্ট পাইছোঁ ৰিয়েকশ্যনটোৰ জৰিয়তে। চ' ইয়াতে ৰেট অফ ডিছএপিয়াৰেঞ্চ অফ A, যেতিয়া আমি ৰেট অফ ৰিয়েকশ্যনটো যেতিয়া আমি ৰিয়েক্টেণ্টৰ টাৰ্মত এক্সপ্ৰেছ কৰিম, তেতিয়া সদায় এটা নিগেটিভ চাইন আহে। নিগেটিভ চাইনটো সদায় আমি ৰিয়েক্টেণ্টৰ টাৰ্মছত যেতিয়া আমি এক্সপ্ৰেছ কৰিম ৰেট অফ ৰিয়েকশ্যন, তেতিয়া ৰেট অফ ডিছএপিয়াৰেঞ্চ অফ A দিয়া আছে, ইয়াতে কি হ'ব? মাইনাছ dA/dt। ডিফাৰেঞ্চিয়েশ্যন আমি ইয়াতে কৰিম, কিহক ডিফাৰেঞ্চিয়েট কৰিম? কনচেনট্ৰেশ্যন অফ ৰিয়েক্টেণ্ট, যেতিয়া আমি ৰিয়েক্টেণ্টৰ টাৰ্মছত ৰেট অফ ৰিয়েকশ্যনটো লিখিম। ইয়াতে দিয়া আছে ৱেৰ D অফ A ইজ স্মল চেঞ্জ ইন কনচেনট্ৰেশ্যন। ডিফাৰেঞ্চিয়েশ্যন কি হয়? চেঞ্জ ইন কনচেনট্ৰেশ্যন বাই চেঞ্জ ইন টাইম। চ' ওপৰত কি হ'ব? চেঞ্জ ইন কনচেনট্ৰেশ্যন অফ A। এণ্ড dt ইজ দ্য স্মল টাইম ইণ্টাৰভেল। যিটো টাইমত আমি চেঞ্জটো মেজাৰ কৰিছোঁ, সেই টাইম ইণ্টাৰভেলটো তলত dt টাইমেৰে আমি ডিনোট কৰিছোঁ। ৰেট অফ ডিছএপিয়াৰেঞ্চ অফ বিটো ইয়াতে ৰিয়েক্টেণ্টে হয়, চ' ডিছএপিয়াৰেঞ্চ অফ B কি হ'ব? নিগেটিভ চাইন আগত আহি যাব, দেন dB/dt। ইয়াতে আৰু দিয়া আছে যে dB কি হয়? ইয়াতে স্মল চেঞ্জ ইন কনচেনট্ৰেশ্যন অফ B, আৰু dt কি হৈছে ইয়াতে? দ্য টাইম ইণ্টাৰভেল in which we can measure the difference of concentration of B. Rate of appearance of C, চাবা ডিছএপিয়াৰেঞ্চ আৰু এপিয়াৰেঞ্চ শব্দটোৱে কি বুজাইছে? ৰিয়েক্টেণ্ট, যেতিয়া আমি ৰিয়েক্টেণ্ট দুটা ৰিয়েকশ্যন এটা কৰোঁ, তেতিয়া ৰিয়েক্টেণ্টবোৰ শেষ হ'ব ধৰে, অৰ্থাৎ ডিছএপিয়াৰ হ'ব ধৰে, আৰু প্ৰডাক্ট কি ফৰ্ম হ'ব ধৰে, অৰ্থাৎ এপিয়াৰ হ'ব ধৰে। সেইবাবে প্ৰডাক্টৰ ক্ষেত্ৰত আমি সদায় এপিয়াৰ, আৰু ৰিয়েক্টেণ্টৰ ক্ষেত্ৰত আমি ডিছএপিয়াৰ শব্দটো ব্যৱহাৰ কৰিম। অ'কে, চ' ৰেট অফ এপিয়াৰেঞ্চ অফ C ইকুৱেল টু, প্ৰডাক্টৰ ক্ষেত্ৰত সদায় পজিটিভ চাইনটো আগত আহিব, পজিটিভ চেঞ্জ ইন কনচেনট্ৰেশ্যন হ'ব। চ' ইয়াতে পজিটিভ dC/dt, where dC is the small change in concentration of C and dt is the small interval of time. dt is the small interval of time, মানে যিটো টাইম ইণ্টাৰভেলত আমি চেঞ্জটো মেজাৰ কৰিছোঁ। ৰেট অফ এপিয়াৰেঞ্চ অফ D, again D is the product, so we should use appearance word. Okay,
rate of appearance of D is equals to positive dd by dt, where dd is small change in concentration of D and dt is the small time interval in which we can measure the difference of concentration of D. So overall আমি ইকুৱেট কৰিব পাৰোঁ ইকুৱেশ্যনটো কেনেকুৱা কৰিব পাৰোঁ ৰেট অফ ৰিয়েকশ্যনটো এটা ৰিয়েকশ্যনৰ কাৰণে ৰেট অফ ৰিয়েকশ্যনটো ছেমেই হয় ইয়াক আমি বেলেগ বেলেগ টাৰ্মছত যদি এক্সপ্ৰেছ কৰি বেলেগ বেলেগ টাৰ্মছত যদি এক্সপ্ৰেছ কৰোঁ সেইবোৰক আমি ইকুৱেট কৰিব পাৰোঁ চ' লাষ্ট ইকুৱেশ্যনটো কি হ'ব মাইনাছ ডি বাই ডি এ মাইনাছ ডি এ বাই ডি টি ইকুৱেল টু মাইনাছ ডি বি বাই ডি টি ইজ ইকুৱেলছ টু প্লাছ ডি চি বাই ডি টি ইকুৱেল টু প্লাছ ডি চি বাই ডি টি চৰি ডি ডি বাই ডি টি অ'কে আৰু ইয়াতে এটা কথা মন কৰিবলগীয়া যে ইয়াতে কোএফিচিয়েণ্টবোৰ চাবা তোমালোকে এ বি চি ডি হওক কোএফিচিয়েণ্টবোৰ চবতে 1 1 1 হৈছে যদি কোএফিচিয়েণ্টটো কিবা বেলেগ থাকে ধৰা 2 থাকে বা 3 থাকে তেতিয়া কোএফিচিয়েণ্টটো ডিনমিনেটৰত আহি যাব অৰ্থাৎ তলত আহি যাব এই ফ্ৰেকশ্যনটোৰ তলত আহি যাব নেক্সট আছে ৰেট ল অৰ ৰেট ইকুৱেশ্যন কি লিখা আছে চাবা ইট ইজ দ্য এক্সপ্ৰেশ্যন which relates the rate of the reaction with concentration of the reactants. The constant of proportionality K is known as rate constant. Okay. ইয়াতে কি দিছে ৰেট ল অৰ ৰেট ইকুৱেশ্যন মানে আমি কি বুজিব পাৰোঁ ৰেট ল হৈছে এটা ল বা ইকুৱেশ্যন যিটোৱে নেকি ৰিলেট কৰে কি ৰিলেট কৰে which relates the rate of reaction with concentration. Rate of reaction of কনচেনট্ৰেশ্যনৰ লগত ৰিলেট কৰা লটোৱে হৈছে ৰেট ল অৰ্থাৎ এইটো আমি আগতে আগৰ ইকুৱেশ্যনটো এ প্লাছ বি গিভছ চি প্লাছ ডি ইকুৱেশ্যনটোৰ কাৰণে এইটো যে আমি লিখিলোঁ ৰেট ইকুৱেল টু এই ইকুৱেশ্যনটো যে লিখিলোঁ এইটো আমি ৰেট ল বুলি লিখিব পাৰোঁ এই ৰেট লটোৱে কি ৰেট অফ ৰিয়েকশ্যন আৰু কনচেনট্ৰেশ্যনৰ মাজত আমাক এটা ৰিলেশ্যন দিছে চ' ইয়াক আমি এই ইকুৱেশ্যনটোৰ কাৰণে এই ৰিয়েকশ্যনটোৰ কাৰণে ৰেট ল বুলি ডিনোট কৰিব পাৰোঁ নেক্সট পইণ্ট আছে এভাৰেজ ৰেট it is the rate of reaction measured over a long time interval average rate equal to dx by dt so yato saba next line to where is delta x where is delta x by delta t where is delta x change in concentration and delta t is large time interval okay average aru instantaneous ei shobdo dutar majot অকণমানে পাৰ্থক্য আছে যে ইনষ্টেণ্টেনিয়াছটো এটা ইনষ্টেণ্ট অফ টাইমত যে 1 নম্বৰ ছেকেণ্ডটোত বা 2 নম্বৰ ছেকেণ্ডটোত যিটো আমি কোৱান্টিটি ওলাব লাগে সেইটো যদি ওলাও আমি ইনষ্টেণ্টেনিয়াছ বুলি ক'ম আৰু যদি এটা ইণ্টাৰভেলত ওলাও লং ইণ্টাৰভেলত ওলাও তেতিয়া আমি এভাৰেজ বুলি কওঁ ধৰা 2ৰ পৰা 4লৈকে বা 4ৰ পৰা 12লৈকে কিমান কোৱান্টিটিটোৰ ভেলু চ' ইয়াত আমি এভাৰেজ ৱৰ্ডটো ব্যৱহাৰ কৰিম চ' ইয়াতে এভাৰেজ হ'লে আমি ডেল্টা অৰ্থাৎ এইটো ট্ৰাইংগেলৰ দৰে চিম্বলটো ব্যৱহাৰ কৰোঁ সদায় এভাৰেজত ডেল্টা মিনছ বিগ চেঞ্জ লাৰ্জ চেঞ্জ চ' ইয়াতে টাইম ইণ্টাৰভেলটো লাৰ্জ টাইম ইণ্টাৰভেল হ'ব আৰু ডেল্টা চেঞ্জটো ডাঙৰ চেঞ্জ হ'ব নেক্সট আছে ইনষ্টেণ্টেনিয়াছ ৰেট এইমাত্ৰ মই তোমালোকক ক'লোৱে যে ইনষ্টেণ্টেনিয়াছটো এটা পাৰ্টিকুলাৰ ইনষ্টেণ্ট অফ টাইমত যিটো আমি কোৱান্টিটিৰ ভেলু ওলাওঁ সেইটো আমি ইনষ্টেণ্টেনিয়াছ ৰেট বুলি কওঁ ইনষ্টেণ্টেনিয়াছ শব্দটো ব্যৱহাৰ কৰোঁ আৰু পাৰ্টিকুলাৰলি ইয়াতে যিহেতু ৰেটৰ কাৰণে আমি ব্যৱহাৰ কৰি আছোঁ ইনষ্টেণ্টেনিয়াছ ৰেট বুলি ক'ম যিটো আমি ডিনোট কৰোঁ dx by dt ৰে where dx is the small change in concentration and dt is the smallest interval of time it is the expression which relates the rate of reaction with concentration of reactants okay next is a rate constant when the concentration of reactants is unity then the rate of the reaction is known as rate constant it is also called specific reaction specific reaction rate okay ইয়াতে কি কৈছে the concentration of reactants is unity concentration of reactants তোমালোকক অকণমান দেৰি কৰি মই এটা ইকুৱেশ্যন লিখি দিম সেই ৰেট ইকুৱেল টু কি হয় আচলতে ইকুৱেশ্যনটো লিখিব নালাগে ৰেট ইকুৱেল টু মই ইয়াতে দেখাই দিওঁ তোমালোকক okay rate equal to কি হয় k into concentration of suppose a as a reactant ইয়াতে r টো কি বুজায় r টোৱে বুজাব rate of the reaction আৰু k টোৱে বুজাব rate constant
আৰু এইটো ইয়াতে যেতিয়া আমি এই ডাব্বাটো অৰ্থাৎ এই ব্ৰেকেটটো ইউজ কৰোঁ, এইটোৱে অলৱেজ ডিন'ট কৰে কি কনচেনট্ৰেশ্যন। চ' ইয়াতে কৈছে কি আমাক যে যেতিয়া কনচেনট্ৰেশ্যন অফ দ্য ৰিয়েক্টেণ্ট, এইটো বুজে কনচেনট্ৰেশ্যন অফ দ্য ৰিয়েক্টেণ্ট যেতিয়া ইজ ইকুৱেল টু 1 হ'ব, মিনছ ইউনিটি হ'ব, তেতিয়া ৰেট অফ দ্য ৰিয়েকশ্যন ইকুৱেল হৈ যাব 1 ইনটু কে কি হৈ যাব কে ইকুৱেল টু আৰ হৈ যাব। চ' যেতিয়া কনচেনট্ৰেশ্যনটো ইউনিটিৰ সমান অৰ্থাৎ 1 হৈ যাব, তেতিয়া ৰেট অফ দ্য ৰিয়েকশ্যনে হৈ পৰিব ৰেট কনষ্টেণ্ট ৰিয়েকশ্যনটোৰ। চিম্পল কথাখিনি। চ' নেক্সট আমি আগবাঢ়ো। নেক্সট আছে মলিকুলাৰিটি অফ এ reaction. The total number of atoms, ions or molecules of the reactants involved in the reaction is termed as its molecularity. It is always in whole number and it is never more than 3. It cannot be 0. So molecularity at a simple meaning is a number of reactants or number of atoms reacting in the reaction. ৰিয়েকশ্যন এটা হ'বৰ কাৰণে সেই ৰিয়েকশ্যনটোত কেইটা ৰিয়েক্টেণ্ট বা কেইটা এটমছ বা মলিকিউলছে ৰিয়েক্ট কৰি আছে, নাম্বাৰ অফ ৰিয়েক্টেণ্টছ বুলি ক'ব পাৰা, বা নাম্বাৰ অফ এটমছ হুইচ আৰ ৰিয়েক্টিং টু ফৰ্ম প্ৰডাক্ট। আৰু এইটো নাম্বাৰ অফ এইটোকে আমি মলিকুলাৰিটি বুলি ডিন'ট কৰোঁ। আৰু মলিকুলাৰিটি কেনট বি জিৰ' হ'ব নোৱাৰে, কাৰণ জিৰ' যদি ৰিয়েক্টেণ্ট নাথাকে, ৰিয়েক্ট কৰিবৰ কাৰণে যদি কোনো ধৰণৰ এটম মলিকুল নাথাকে, ৰিয়েকশ্যনটো নহয়, অৰ্থাৎ মলিকুলাৰিটি কেনট বি 0। আৰু 3তকৈ বেছি হ'ব নোৱাৰে। মলিকুলাৰিটি 3তকৈ বেছি হ'লে সেইটো কমপ্লেক্স ৰিয়েকশ্যনত পৰি যাব, আৰু কমপ্লেক্স ৰিয়েকশ্যন বহুত আমি দেখিবলৈ নাপাওঁ। অৰ্থাৎ মলিকুলাৰিটি দুটা কণ্ডিশ্যন আছে, যে হায়েষ্ট মলিকুলাৰিটি হ'ব পাৰে এটা ৰিয়েকশ্যনত 3 আৰু লৱেষ্ট হ'ব পাৰে 1। ফ্ৰেকশ্যনত হ'ব নোৱাৰে মলিকুলাৰিটি, আৰু 0 হ'ব নোৱাৰে। দেন আছে order of the reaction. The sum of the exponents of the concentration of the reactant is in the rate law is termed as order of the reaction. It can be in fraction, it can also be 0. ইয়াতে এটা এক্সাম্পল দি আছে, চাবা যে if rate law expression for a reaction is ka into by k এইটো x আৰু y পাৱাৰত আছে দেই। কনচেনট্ৰেশ্যনৰ এৰ কনচেনট্ৰেশ্যনৰ পাৱাৰত x আছে আৰু বিৰ কনচেনট্ৰেশ্যনৰ পাৱাৰত y আছে। এই পাৱাৰ কেইটা আমি যেতিয়া চাম কৰিম, অৰ্থাৎ টোটেল পাৱাৰৰ যেতিয়া চাম কৰিম, পাৱাৰ কি আছে ইয়াতে x আৰু y আছে। যেতিয়া আমি চাম কৰিম অৰ্থাৎ x প্লাছ y, এই x প্লাছ yটো কি হ'ব, অৰ্ডাৰ অফ দ্য ৰিয়েকশ্যন হ'ব। আৰু অৰ্ডাৰ ফ্ৰেকশ্যনতো হ'ব পাৰে, অৰ্থাৎ এক্সৰ ভেলু হাফো হ'ব পাৰে, ৱাইৰ ভেলু হাফো হ'ব পাৰে, 3/2 হ'ব পাৰে, 4/6 হ'ব পাৰে, যিকোনো হওক ফ্ৰেকশ্যনতো হ'ব পাৰে। আৰু অৰ্ডাৰ 0 হ'ব পাৰে। ইয়াতে নেক্সট পইণ্ট আছে, অৰ্ডাৰ কেন নট বি ডিটাৰমাইণ্ড উইথ এ গিভেন বেলেঞ্চড কেমিকেল ইকুৱেশ্যন। অৰ্ডাৰ ইট কেন বি এক্সপেৰিমেণ্টেলি ডিটাৰমাইণ্ড, অৰ্থাৎ মলিকুলাৰিটি আমি ৰিয়েকশ্যনটো চাই পিনে আমি মলিকুলাৰিটি ক'ব পাৰোঁ যে মলিকুলাৰিটি ইমান অৰ্থাৎ 2, 3। কিন্তু আমি অৰ্ডাৰটো ৰিয়েকশ্যনটো চাই পিনে অৰ্ডাৰটো আমি ডিচাইড কৰিব নোৱাৰোঁ, ডিটাৰমাইন কৰিব নোৱাৰোঁ, কাৰণ এইটো এক্সপেৰিমেণ্টেলি ডেৰাইভ কৰা হয়, এক্সপেৰিমেণ্টেলি ডিটাৰমাইন কৰা হয়। এইটো এক্সপেৰিমেণ্টটো আমি প্ৰতিটো ৰিয়েকশ্যনৰ কাৰণে কৰি থাকিব নোৱাৰোঁ। চ' অৰ্ডাৰটো আমি ৰিয়েকশ্যনটো চাই পিনে আমি ক'ব নোৱাৰোঁ যে অৰ্ডাৰটো কিমান, আনলেছ আনটিল আমাক ভেলু দুটা এক্সপনেণ্টৰ ভেলু দুটা দিয়া নাথাকে। নেক্সট আছে ইণ্টিগ্ৰেটেড ৰেট ল ফৰ 0 অৰ্ডাৰ ৰিয়েকশ্যন। ইম্পৰ্টেণ্ট টপিক হয়, কুৱেশ্যন প্ৰায়ে আহি থাকে তোমালোকৰ এক্সামবোৰত, মন দি শুনিবা। dx/dt ইকুৱেল টু, এইটো আমি ইয়াতে এটা ৰিয়েকশ্যন দি আছে, ৰিয়েক্টেণ্ট টু প্ৰডাক্ট R gives P। এনেকৈ লিখিছে চাবা, dx/dt ইকুৱেল টু k r naught। চ' ইয়াতে ৰেট লটো লিখিছে, আৰু ইয়াৰ পৰা যদি আমি কেৰ ভেলিউ উলিয়াওঁ, তেতিয়া আমি পাম
r naught minus r divided by t. If we plot a graph between concentration of r versus time t, the graph is a straight line with slope equal to k and intercept is equal to r naught. এইটো আচলতে তোমালোকে এটা এটা ইকুৱেশ্যন পাইছিলা মেথছত। আমি সাধাৰণতে বেছিক মেথছত এইটো ইকুৱেশ্যন পাওঁ। মই তোমালোকক লিখি দেখুৱাই দি আছোঁ। চাবা, সৰি ইয়াতে পেনটো কাম কৰা নাই। তোমালোকে এনেকৈ চাব পাৰা যে y ইকুৱেল টু mx প্লাছ c এটা ইকুৱেশ্যন আছিল। ইয়াতে y এক্সিছত আছে আমাৰ k, y ৰ ঠাইত আছে k, আৰু mx প্লাছ c ইয়াতে xৰ ঠাইত 1/t আছে। আৰু আমি যদি এইটো মাল্টিপ্লাই কৰোঁ, kt ইকুৱেল টু r naught মাইনাছ r হ'ব। চ' kt আমি কি ধৰিব পাৰোঁ, mx। তেনেকৈ যদি kটো আমি m বুলি ধৰোঁ, tটো কি হ'ব, x এক্সিছটো হ'ব, অৰ্থাৎ y ইকুৱেল টু mx, y ৰ ভেলু কি হ'ব r naught মাইনাছ r, আৰু y ইকুৱেল টু কি আছিল mx। mটো যদি k ইকুৱেল হয়, x2 t ইকুৱেল হ'ব, অৰ্থাৎ tটো x এক্সিছত হ'ব, আৰু y এক্সিছত কি হ'ব r naught মাইনাছ r। আৰু ইয়াতে শ্লোপটো কি হ'ব, শ্লোপ মানে m বুলি পাইছিলোঁ আমি, শ্লোপটো mটো যিহেতু k ইকুৱেল, শ্লোপটো k ইকুৱেল হ'ব। ইয়াতে সেইটোৱে কৈছে। হাফ লাইফ অফ এ ৰিয়েকশ্যন, ডেফিনেশ্যনটো চাবা। The time taken for a reaction when half of the starting material has reacted is called half life of a reaction. আমি হেডিংটো পঢ়িও আচলতে টপিকটো পঢ়িয়ে গম পাওঁ যে হাফ লাইফ মিনছ কিবা এটা বস্তু আধা কমপ্লিট হৈছে তাৰ টাইম ইণ্টাৰভেলটো। ইয়াতে আমি ৰিয়েকশ্যনৰ কথা যিহেতু পাতি আছোঁ, ৰিয়েকশ্যনটো যেতিয়া আধা কমপ্লিট হ'ব, ইয়াতে কৈছোঁ যে হাফ অফ দ্য ষ্টাৰ্টিং মেটেৰিয়েল মিনছ হাফ অফ দ্য ৰিয়েক্টেণ্ট will be reacted when is half of the reactants are reacted. The time is called half life of a reaction. Means যেতিয়া ৰিয়েকশ্যনটো আধা কমপ্লিট হয়, সেই টাইমখিনিক আমি হাফ লাইফ বুলি কওঁ। For zero order reaction, half life is t half equal to r naught by 2k. এইটো ফৰ্মুলা মই ডাইৰেক্ট দি দিছোঁ। ডেৰিভেশ্যনটো তোমালোকে এইটো যিহেতু ৰেপিড ৰিভিজন হয়, ডেৰিভেশ্যনবিলাক কৰাই থাকিলে বহুত লং হৈ যাব ভিডিঅ'টো। চ' ফৰ্মুলাবোৰ ডাইৰেক্ট কৈ যাওঁ যে জিৰ' অৰ্ডাৰ ৰিয়েকশ্যনৰ কাৰণে হাফ লাইফৰ ফৰ্মুলা হ'ল টি হাফ ইকুৱেল টু r naught by 2k। r naughtটো হ'ল ইনিচিয়েল কনচেনট্ৰেশ্যন, আৰু 2 ডিভাইডেড বাই 2k, kটো হ'ল আমাৰ কনষ্টেণ্টটো, ৰিয়েকশ্যন কনষ্টেণ্ট। For first order reaction, the half life will be t half equal to 0.693 by k. এইটো log 2 by k বুলি লিখিব পাৰা। লগটোৰ ভেলিউ ln 2 by k বুলি লিখিব পাৰা। ln টোৰ ভেলিউ কিমান হয়, 0.693। সেইকাৰণে ইয়াতে আমি লিখিব পাৰোঁ যে টি হাফ ফৰ ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন ইজ 0.693 ডিভাইডেড বাই k, where k is rate constant, অৰ্থাৎ ৰিয়েকশ্যন কনষ্টেণ্ট। It is dependent of initial concentration for first order reaction. ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যনৰ কাৰণে ইনিচিয়েল কনচেনট্ৰেশ্যনৰ ওপৰত কেটো ডিপেণ্ড কৰে। ফাৰ্ষ্ট অৰ্ডাৰৰ কাৰণে কিয় কৰে, যে ৰিয়েকশ্যনৰ যিহেতু পাৱাৰটো, অৰ্ডাৰ মানে কি, এক্সপনেণ্টটোক আমি অৰ্ডাৰ বুলি কওঁ। এক্সপনেণ্টটো ফাৰ্ষ্ট অৰ্ডাৰ হ'লে এক্সপনেণ্টটো 1 হ'ব, অৰ্থাৎ ভেলিউটো কিবা এটা কনচেনট্ৰেশ্যনত থাকিব। কিন্তু জিৰ' অৰ্ডাৰৰ কাৰণে এক্সপনেণ্টটোৰ ভেলিউ যেতিয়া 0 হৈ যাব, কনচেনট্ৰেশ্যনটো 1 হৈ যাব, আল্টিমেটলি কনচেনট্ৰেশ্যন অফ দ্য ৰিয়েক্টেণ্টৰ ওপৰত ডিপেণ্ড নকৰিব। কিন্তু ফাৰ্ষ্ট অৰ্ডাৰৰ কাৰণে কৰিব, যিহেতু পাৱাৰটো 1 হয়, কিবা এটা ভেলিউ আমি পাম। ৰেট ল ফৰ ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন, ফৰ্মুলাটো বহুত ইম্পৰ্টেণ্ট হয়। ইয়াতে ফৰ্মুলাটো পঢ়ি ল'ব কি আছে, k ইকুৱেল টু 2.303 ডিভাইডেড বাই t লগ অফ r naught ডিভাইডেড বাই r। ইয়াতে r naught হ'ল ইনিচিয়েল আৰু r হ'ল ফাইনেল কনচেনট্ৰেশ্যন। ইয়াতে তোমালোকক দি দিব যে k ৰ ভেলিউ দি দিব, টাইমটো ওলাব দিব, বা কেতিয়াবা t ৰ ভেলিউ দি দিব, কনষ্টেণ্টটোৰ ভেলিউ উলিয়াব দিব, অৰ্থাৎ k ৰ ভেলিউ উলিয়াব দিব। ইয়াতে দিছে যে হুৱেৰ k ইজ ৰেট কনষ্টেণ্ট,
or specific reaction constant, specific reaction rate. R0 is initial molar concentration and R hol final molar concentration after T time. এইটো মই কৈছোঁৱে আগতে K equal to এইটো এনেকৈ লিখিব পাৰোঁ যে 2.303 divided by K log of A divided by A minus X, where A is initial concentration reacted in time T, final concentration after time T is A minus X. If we plot the graph between L and R with time, we get a straight line whose slope is minus K and intercept is ln r0. এইটো মনত ৰাখি ল'বা, কুৱেশ্যনত আহিব পাৰে। To calculate rate constant for first order gas phase reaction of the type A gas gives B gas plus C gas, এইটো কাৰণে rate constant কি হ'ব? K equal to 2.303 divided by T log of P1 divided by 2pi minus PT. PT to হ'ল ফাইনেল আৰু PI মানে ইনিচিয়েল মাইনাছ ফাইনেল তলত, আৰু ইয়াতে 2 এটা মাল্টিপ্লাই হৈ যাব 2pi আৰু ওপৰত ইনিচিয়েলটো P1, where PI is the ইয়াতে দিছে ইনিচিয়েল প্ৰেছাৰ অফ A আৰু PT is the total pressure. PT to ফাইনেল নহয়, সৰি total pressure হ'ব of the gaseous mixture containing A, B, C. Pseudo first order reaction, এইটো এটা ইম্পৰ্টেণ্ট টাৰ্ম হয়, এক্সামত সুধি থাকে। The reaction which is bimolecular, which is 1 minute. Pseudo first order reaction, the reaction which is bimolecular but order is 1 is called pseudo first order reaction. This happens when one of the reactants is in large excess. Example, acidic hydrolysis of ester. Pseudo first order reaction or meaning হল যে ৰিয়েকশ্যনটো দেখিলে ফাৰ্ষ্ট অৰ্ডাৰ যেন নালাগে, ৰিয়েকশ্যনটো দেখিলে ফাৰ্ষ্ট অৰ্ডাৰ যেন লাগে, কিন্তু ইয়াতে এক্সেছ এমাউণ্ট অফ কেতিয়াবা লিকুইড প্ৰডাক্ট এটা এক্সেছ এমাউণ্টত থাকে, যিহৰ কাৰণে আমি দেখাত ৰিয়েকশ্যনটো বেলেগ হয়, বেলেগ অৰ্ডাৰ যেন লাগে, অৰ্থাৎ ছেকেণ্ড অৰ্ডাৰ যেন লাগে। কিন্তু ইয়াতে তোমালোকে ৰিয়েকশ্যনটো দেখিব পাৰিবা যে দুটা ৰিয়েক্টেণ্ট আছে আৰু দুটা প্ৰডাক্ট আছে, দেখিলে ৰিয়েকশ্যনটো ছেকেণ্ড অৰ্ডাৰ ৰিয়েকশ্যন যেন লাগে। যদি আমি ৰেট ইকুৱেশ্যনটো লিখোঁ তেতিয়া ছেকেণ্ড অৰ্ডাৰ যেন লাগে, কিন্তু ৱাটাৰ ইয়াতে চাবা CH3COO C2H5 প্লাছ ৱাটাৰ আছে, ৱাটাৰটো ইয়াতে এক্সেছ এমাউণ্টত থাকে। সেই এক্সেছ এমাউণ্টৰ ৱাটাৰটো যিহেতু থাকে, ইয়াক আমি প্ৰপাৰ ৰিয়েক্টেণ্ট বুলি নধৰোঁ, সেইকাৰণে এইটো ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন হয়, কিন্তু দেখাত বেলেগ অৰ্ডাৰ যেন লাগে। এক্সাম্পলটো চুডো ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যনৰ এক্সাম্পলটো তোমালোকে মনত ৰাখি যাবা যে এচিডিক হাইড্ৰলিচিছ অফ এষ্টাৰ, আৰু ইকুৱেশ্যনটো উইথ ইকুৱেশ্যন মনত ৰাখি থবা। এক্টিভেশ্যন এনাৰ্জি EA ডিনোট কৰোঁ আমি। ইট ইজ এক্সট্ৰা এনাৰ্জি which must be possessed by reactant molecules so that collision between reactant molecules is effective and leads to the formation of product molecules. Activation energy কি হয়? The extra energy which must be possessed by reactant. Reactantor দ্বাৰা এটা এনাৰ্জি লাগিবই, কিহৰ কাৰণে? So that the collision between reactant molecules is effective. ৰিয়েক্টেণ্ট মলিকুলবিলাকৰ মাজৰ কলিজনটো ইফেক্টিভ কৰিবৰ কাৰণে যিটো এমাউণ্টৰ এনাৰ্জি পজেছ কৰিবলগীয়া হয় ৰিয়েক্টেণ্ট মলিকুলবিলাকে, সেই এনাৰ্জিটোক এক্টিভেশ্যন এনাৰ্জি বুলি কোৱা হয়, হুইচ লিডছ টু দ্য ফৰ্মেশ্যন অফ প্ৰডাক্ট মলিকুলছ, যিয়ে প্ৰডাক্ট ফৰ্মেশ্যনত আগবঢ়ায় ৰিয়েকশ্যনটো। নেক্সট আছে আৰ্হেনিয়াছ ইকুৱেশ্যন অফ ৰিয়েকশ্যন ৰেট। আৰ্হেনিয়াছ ইকুৱেশ্যন এইটো আহি থাকে। It gives the relation between rate of the reaction and temperature. Reaction এইটো generally এটা ৰিলেশ্যনটো মনত ৰাখিলে হ'ব যে K equal to A e to the power minus EA by RT. ইয়াতে আমি যদি লগ লওঁ ln যদি লওঁ ln K equal to ln A minus e to the power A by RT, log K equal to log of A minus
lnক আমি লগলৈ কনভাৰ্ট কৰিলে কি আহি যায় মাল্টিপ্লাই 2.303 ইয়াতে মাল্টিপ্লাইটো ডিভাইডত আহি গৈছে গোটেইখিনিৰ পৰা কমন লৈ পিনে চ' এই কুৱেশ্যনটো লাষ্ট ইকুৱেশ্যনটো আমি এইখিনি কৰি পিনে কি পাম লগ k2 by k1 equal to ea by 2.303r into t2 minus t1 by t1 t2 where k is rate constant, a is the frequency factor, एक frequency factor বুলি কোৱা হয়, ea is the energy of activation means activation energy আৰু r তো আমি সবে জানো যে gas constant, universal gas constant যাৰ value 8.314 t equal to temperature তো হ'ব t আৰু কি হ'ব কেলভিনত হ'ব ইউনিটটো probability factor or steric factor probability factor or steric factor তো বহুত নাহে কিন্তু চাই থব পৰা যে rate equal to p ZAB into e to the power minus EA by RT, where ZAB represents the collision frequency of reactants. A and B, e to the power minus EA by RT represents the fraction of molecules which with energies equal or greater than EA, and P is called the probability or steric factor. P2 হ'ল ইয়াতে probability বা steric factor. Mechanism of reaction. It is the sequence of elementary process leading to the overall stoichiometry of a chemical reaction. এইটো chemical reaction তাৰ elementary reaction or elementary means reaction তোৰ বহুত reactante ধৰা product এটা form হয় product এটা form হয় আৰু reaction তো বহুত simple reaction হয় simple reaction বোৰক সাধাৰণতে eliminatory reaction বুলি কোৱা হয় mechanism of reaction কি বুজাইছে যে elementary reaction or যিটো আমি stoichiometry study কৰো সেইটোক mechanism of reaction বুলি কোৱা হয় activated complex. It is an unstable intermediate formed between reacting molecules. Since it is highly unstable and is readily changes into product. কি কৈছে চাবা it is an unstable intermediate. Activated complex মানে complex আৰু intermediate similar word হয়. It is an unstable intermediate. reaction এটাৰ মাজত complex reaction বোৰৰ মাজত intermediate এটা form হয় আৰু intermediate বোৰ সদায় unstable হয় formed between reacting molecules unstable এটা intermediate form হয় since it is highly unstable it is readily changes into product so এইটোৱে কৈছে যে activated complex মানে কি যে complex reactionৰ মাজত complex reactionটো হৈ থাকোঁতে মাজত এটা intermediate form হয় যিটো highly unstable হয় আৰু যিহেতু এইটো highly unstable হয় এইটো productলৈ form হয় পিছত rate determining step is the slowest step in the reaction mechanism এইটো এটা মনত ৰাখিবলগীয়া কথা তোমালোকৰ organic chemistry টো এইটো reaction বোৰৰ কাম দিয়ে যে rate determining step কোনটো হয় যিটো step slowest হয় অৰ্থাৎ slowest step is the rate determining step in the reaction next last point is the number of collisions per second per unit volume of the reaction mixer is known as collision frequency কি হয় to definition to আহিব পাৰে so definition to মনত ৰাখিব পাৰে কি কৈছে যে the number of collisions per second per unit volume of the reaction mixer is known as collision frequency so এইটো আছিল আমাৰ short revision lecture এটা rapid revision lecture এটা আমি প্ৰায় 29 মিনিটৰ ভিতৰত এইটো শেষ কৰিলা lectureটো চাই অতি কম সময়ৰ ভিতৰতে কনচেপ্টবোৰ ৰিকল কৰিব পাৰা কনচেপ্টবোৰ মই জাষ্ট এটা অভাৰভিউ দিয়াৰ চেষ্টা কৰিছোঁ লং লেকচাৰ যিহেতু পচিবল নহয় চ' আধা ঘণ্টাৰ ভিতৰত এইটো তোমালোকে পৰীক্ষাৰ আগত বা চেপ্টাৰটো কৰাৰ পিছত ৰিভাইজ কৰিবৰ কাৰণে লেকচাৰটো চাব পাৰা থেংকছ ফৰ ৱাচিং